নাৰায়ণ কবচ। শুক নিগদতি শুনা শুভৰ দাৰণাতি, বিশ্বৰূপে এহি অংগীকাৰ কৰিয়াতি। দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত, কৰিলন্ত কাৰ্য যত গুৰু বিহিত। অসুৰক ৰক্ষা কৰে শুক্ৰ বিদায়ী, তাক নষ্ট কৰিবাক দিলন্ত উপায়। নাৰায়ণ কবচ দিলন্ত বাসৱক, যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক। পুনুত লোকৰ লক্ষ্মী পায়া সুৰপতি, কৃষ্ণৰ প্ৰসাদে সবে তাৰিলা বিপ্ৰতি। হেন শুনি পৰীক্ষিতে পুচন্ত শুকত, কহিও বান্ধৱ গুৰু মহাভাগৱত। তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন, কৰায়ো কমুক কৃষ্ণ কথা মধুপান। হৰি কথা ৰসে মোৰ নিমজ্জিল চিত্ৰ, মৰাৰ মুখত যেন ঢালিল অমৃত। নাৰায়ণ কবচক পায়া শচীপতি, লীলায়ে দৈত্যক জিনি সাধিলা জয়তী। সেহি কবচৰ কথা মুত কহিওক, চৰণ শৰণ লৈলো উদ্ধাৰিও মোক। ৰাজাৰ বচনে শুক ভৈলাই আনন্দিত, হাঁচিয়া বোলন্ত শুনা ৰাজা পৰীক্ষিত। পুৰোহিত হোৱা বিশ্বৰূপ মহামতি, সাৱধানে পুছে হেন বাসৱক পতি। নাৰায়ণ কবচ কহিলা সাৱহিতে, তাক এবে কহোঁ ৰাজা শুনাই একচিতে। বিশ্বৰূপ বদতি শুনিও হৰি হয়, যদি অকস্মাৎ আহি মিলে মহাভয়। হস্তপদ পক্ষালিয়া উত্তৰ মুখে, কুশহস্তে আচমন কৰি মহাসুখে। মূল মন্ত্ৰ অংগনাশে কৰ নাশ কৰি, শুচি সংযমন হোৱা মাধৱক স্মৰি। নাৰায়ণ কবচক কৰিবে ধাৰণ, অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ। পদ জানৈ উৰোযোগ উদৰ হৃদিত, উৰস্থলে মূলে শিৰে যথাক মুদিত। প্ৰণৱাদি অষ্টাক্ষয় মন্ত্ৰ মহাৰঙে, ন্যাস কৰিবেক জানা সেহি সবংগে। দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ, ন্যাস বেক আঙুলিৰ পূৰ্বে নিৰন্তৰ। হৃদি শিৰকৰ মধ্য শিখাত নেত্ৰত, শৰীৰ সন্ধিস্থানে এহি ক্ৰমমত্ৰ। ক্ষৰক্ষয় মন ন্যাস কৰি শুদ্ধ মন, মকাৰ অক্ষৰে কৰিবেক দিগন্ধন। আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি, এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি। মোক সৰ্বি ৰক্ষা কৰন্তু কৰেব হৰি, গৰুড় পৃষ্ঠত পাদ পদ্ম যুগ ধৰি। খৰ্গ চৰ্ম শংখ গদা বাণ আৰু পাশ, ধনু ধৰি অষ্টভুজ জগত নিবাস। জলে জলজন্তু বৰুণৰ পাশে হস্তে, মোক ৰাখন্তোক মৎস্যৰূপী ভগৱন্তে। স্থলে ৰাখন্তোক ত্ৰিবিক্ৰম যে বামন, আকাশত বিশ্বৰূপ কৰোক ৰক্ষণ। দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে, মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে। ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত, যিটোৱে উদ্ধাৰিলা ভূমি প্ৰলয় জলত। পৰশুৰাম ৰাখন্তোক গিৰি শিখৰত,
শ্ৰীৰাম লক্ষ্মণে ৰাখন্তু প্ৰবাসত অভিচাৰ মন্ত্ৰ যত অনুপ্ৰমাদত নাৰায়ণে তাক মুক ৰাখন্তু সতত সৰ্বিত্ৰ ৰাখন্তু মুক নৰ কৃপাময় যোগভস্ত হনতে ৰাখন্তুক দত্তাত্ৰয় কপিলে ৰাখন্তুক মুক কৰ্ম বন্ধনত হনত কুমাৰে মুক ৰাখন্তু কামত দেৱ হেলনত ৰাখন্তু হয়গ্ৰীৱ কৃষ্ণ পূজা সিদ্ধত নাৰদ সদাশিৱ নৰকত হনতে ৰাখন্তুক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন্তুক ধনন্তৰী ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত সৰভ ঈশ্বৰে মুক ৰাখন্তু সতত জয়গে ৰাখন্তুক মুক লোক কলংকত বলোভদ্ৰে ৰাখন্তুক দুৰ্ঘট কালত অননতে ৰাখন্তু মুক সৰ্প বিষত ভগৱতে ব্যাসে ৰাখন্তুক অজ্ঞানত বুদ্ধে ৰাখন্তুক পাষণ্ডৰ বিবাদত কল্কি ৰাখন্তুক কলিমল পাতকত প্ৰভাতত গদা ধৰি ৰাখন্তু কেশৱে ধেনু ধৰি গোবিন্দই ৰাখন্তু সাসংগৱে পূৰ্বাহনে ৰাখন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্তু মধ্য দিনে অপহাৰ্ণে মধ্য ৰিপু ধৰি উগ্ৰ ধনু সাহায্যনে মাধৱে মুক ৰাখন্তুক পুনু সন্ধ্যাকালে হৃষিকেশ ৰাখন্তুক মুক অৰ্ধৰাতি কালে পদ্মনাভে ৰাখন্তুক পাছৰাতি ৰাখন্তুক শ্ৰীবৎস লাঞ্ছন প্ৰত্যুত্ত কালত খৰ্গ ধৰি জনাৰ্দন উভয়ে সন্ধ্যাত ৰাখন্তুক দামোদৰে ভগৱন্ত কালমূৰ্তি যিটো বিশেষৰে প্ৰলয় গণি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভমিও নিৰন্তৰ দহিও মূৰ শত্ৰু সেনা যত শুকান বনক বহ্নি দহে যেন মত হে কমোদকী গদা মাধৱৰ পিয়া গোবিন্দৰ দাসে বৈলা কৰি উকদয়া বৰ্জতো অধিক দিহ দেখি হুৱে ভীত যক্ষ ৰাক্ষস আদি যত কৰা চূৰ্ণাকৃত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মোৰ শত্ৰু গণৰ লগায়ো হৃদিতংক পেট পিশাচক ঘোৰ যক্ষ ৰাক্ষক চন্দনাদ কৰি সবে খেদায়ো দূৰত শুনিও নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু ছেদিও আমাৰ হে সত্ৰ চন্দ্ৰ চৰ্ম প্ৰিয় মাধৱৰ চাহিউক চক্ষু চয় শত্ৰু কটকৰ গ্ৰহগণ কেতু হন্তে মিলে যিটো ভয় সৰ্পব্যাঘে ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্তৰ কীৰ্তনে সবেৰিষ্ট নষ্ট মোহ মূৰ এতীক্ষণে বেদময় গৰুড় কৃষ্ণৰ মুখ জান সমস্ত দুখত মুক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্বকসেন ভগৱন্তে ৰক্ষা কৰন্তুক মুক মহাদুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুধৰ বাহন পৰিষদ গণ আৰু যতেক বাহন মূৰ প্ৰাণ বুদ্ধিমান ইন্দ্ৰয় গণ যত ঈশবক ৰাখিউক সৰ্বীয়া পদত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে শুই যেবে আছে স্বৰূপত
এহি সত্য মূৰ যত উপদ্ৰৱ মানে সবে নষ্ট হওক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰিকল্প হৰি মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি সেহি সতু সৰ্বজ্ঞ ঈশ্বৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰণ দুক অৰ্ধে ঊৰ্ধে দশো দিশে বাহায় ভান্তৰে পুনু নৰসিংহ নামে ৰাখা নিৰন্তৰে যাৰ নাদে লোকৰ গুচাইলা সবে ভয় নিজতে যে সাবহৰ তেজ কৈলা ক্ষয় বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব নাৰায়ণ কবচ দুৰ্জয় কহিলো তোমাত আৰু ধৰিও হৰিয়ে যিনি বাহায় অপয়াসে দৈত্যক নিশেষে এহি কবচক যিটো কৰিয়া ধাৰণ জাক জাক পতি কৰে চক্ষুৰে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিও জন জানা সবে ভয় মুক্ত হয় ৰাজ ভয় বৰি ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নাপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে এক আছিলে কৌশিক নামে ঋষি তহু মহাবিদ্যা ইটো ধৰিলা হৰিষি মৰুভূমি মাজে তেহু প্ৰাণক চাৰিলা বিদ্যাৰ প্ৰভায়ে পাছে মুকুতি লভিলা একদিনা চিত্ৰৰথ গন্ধৰ্বৰ পতি অপ্সৰা গণে সমেৰথে কৰে গতি কৌশিকৰ অতিশয় জৈত আছে পৰি তাহাৰ ওপৰে গৈলা দিবৰথে চৰি সেহি দোষে পুণ্যক্ষয় ভৈল সেহি কালে ৰথে সমে আধুমুখে পৰিল নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈল আমাৰ পাছে বালখিলা ঋষি সকলে কহিলা বৈষ্ণৱৰ অস্থিৰ ওপৰে তুমি গৈলা আউৰত জোৰথ নচলিব স্বৰ্গপথ দেখা বৈষ্ণৱ হব কেনে তেজৰ সমৰ্থ এবে হেন কৰাই অশিষ্টয় ছয় তুলি লোৱা সৰস্বতী জলে নিয়াই আপুনি লগোৱা তেবে সেহি পণ্য ইটো পাপ কৰি ক্ষয় এহি ৰথে চৰি যাইবা সৰগ নিলয় শুনি চিত্তৰথে বালখিলা বচন শিৰে তুলি লৈলা বৈষ্ণৱ অস্থিগণ ভক্তিভাৱে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় তান মিলয় মনত পাছে স্নান কৰি সেহি পবিত্ৰ জলত সৰগে লৰি গৈলা চৰি দিব বিমানত শুকনি গদতি শুনাই অভিমন্যু সুত নাৰায়ণ কবচৰ মহিমায় অদ্ভুত যিটো এইটো কবচক শুনে এক মন যদি বা আদৰভাৱে কৰয় ধাৰণ তাহাংক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত সিটো হুয় মোচন বিশ্বৰূপ ব্ৰাহ্মণৰ হস্তে মহামতি এহি মহাবিদ্যা জানি আসুৰপতি অসুৰ সবক যিনি ঘোৰ সমৰত তৈলোকৰ লক্ষ্মীক ভুঞ্জিয়াই অব্যাহত এইটো কথা এহি মানে
ভৈলা সমাপতি মহেন্দ্ৰ আগে বিশ্বৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম।